হয়, মই বৰ্তমান উপস্থিত আছো মৰিয়নী লুকুৰাখা চিনদী অখিল গগৈ বাসগৃহ। সেই অখিল গগৈ বাসগৃহ সন্মুখত যিহেতু যোৱাকালি অখিল গগৈ দুদিনৰ বাবে আচলতে ন্যায়িক জিম্মাৰ পৰা তেখেত আচলতে জামিন ওলাই আহিবলৈ সক্ষম হৈছিল আৰু তেখেতে যোৱাকালিয়ে মাতৃক লগ কৰিবলৈ ইতিমধ্যে লুকুৰাখাস্থিত বাসগৃহত আহি উপস্থিত হৈছিল আৰু আজি পুৱাই দেখিবলৈ পোৱা গৈছে যে অখিল গগৈ বাসগৃহত আহি লোকে লোকাৰণ্য হৈ পৰিছে। বিভিন্ন আচলতে অঞ্চলৰ পৰা লোক আহিছে, তেখেতৰ যিসকল আচলতে সমৰ্থক তেখেতসকল আহিছে আৰু আহি এইদৰে তেখেতসকল ভিৰ কৰা পৰিলক্ষিত হৈছে। মোৰ সতীৰ্থক মই দেখাবলৈ অনুৰোধ জনাইছোঁ। আচলতে সামগ্ৰিক পৰিৱেশ, তেখেতৰ যি বাসগৃহ, সেই বাসগৃহৰ সন্মুখৰ পৰিৱেশ মই তেখেতক দেখাবলৈ অনুৰোধ জনাইছোঁ। কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত এইদৰে আচলতে অখিল গগৈক ৰখা হৈছে ঘৰৰ ভিতৰত। তেখেতক কোনো আচলতে বেছি মানুহৰ লগত আচলতে মিলা মিলি কৰিবলৈ দিয়া নাই, লগ কৰিবলৈ দিয়া হোৱা নাই, বেছি মানুহক লগ কৰিবলৈ দিয়া নাই। এইখিনিতে আমাৰ মাজত উপস্থিত আছে এজন স্থানীয় লোক, আমি তেখেতৰ পৰা আচলতে জানিব বিচাৰিম কিছু কথা। কি ক'ব, অখিল গগৈক কালি আনি পেলাই ইয়াত ঘৰত এইদৰে তেখেত আছে, লগ কৰিব পাৰিছেনে? আচলতে এইটো অখিল গগৈ যিটো মানে 48 ঘণ্টাৰ কাৰণে যিটো তেওঁ বিচাৰিছিলে মাতৃক লগ কৰিম বুলি, এইটো এটা জেলেই হৈ আছে এতিয়াও। তাৰমানে জেলত যেনেকে তেওঁ লগ পাবলৈ নিয়া অনুমতি লাগে, আদালতৰ অনুমতি লাগে, এইটোৱেই হৈ আছে। যদিও ইয়াত ৰাইজ গোট খাই আছে, ৰাইজে যদি কেনেবাকে তেওঁ বাৰান্দালৈ ওলাই আহে অকমান দেখিবলৈ পায়, সেয়াই তেওঁলোকে এনেকেই চাই আৰু গুচি যায়। গতিকে এইটো এটা মানে জেলেই হৈ আছে এইটো। গতিকে এইটো মুক্তি আচলতে আমাক নালাগে, অখিল বিনা স্বত্বে মুকলি কৰি দিব লাগে। তেওঁৰ ওপৰত গোচৰবোৰ যি গোচৰ আৰোপ কৰিছে, গোচৰবোৰ এটা ভুৱা গোচৰ, গতিকে এই গোচৰবোৰ প্ৰত্যাহাৰ কৰি অতি শীঘ্ৰে মাননীয় আদালতে তেখেতক মানে এই মুক্তি দিব লাগে, মুকলি আখলৈ আহিব লাগে, এয়াই আমাৰ ৰাইজৰ। হয়, কালি আমি দেখিবলৈ পাইছিলোঁ যে তেখেত যদি নামঘৰলৈ আহিব লৈছিল, নামঘৰলৈ আহিবলৈও তেখেতক দিয়া হোৱা নাছিলে, কি ক'ব এই সন্দৰ্ভত? তাৰমানে অখিল গগৈ যিটো মানে যিটো স্বাধীনতা, সেইটো স্বাধীনতা একদম খৰ্ব কৰি দিয়া হৈছে। গতিকে তেওঁ নিজৰ পদুলিমুখৰ যিটো নামঘৰ, নামঘৰত আহি সেৱা এভাগ ল'বলৈ যিটো তেওঁ বিচাৰিছিল, তেওঁ বিচৰাটো কাৰ্যটোত তেওঁলোকক বাধা আৰোপ কৰিছে। গতিকে তেওঁ এইটো এটা জেলতে আছে, আচলতে তেওঁ জেলতে আছে, এইটো এটা নিৰাপত্তা বেহু ভিতৰত ব্যস্তনীৰ মাজত তেওঁ এটা জেলতে আছে। গতিকে আমি আশা কৰিছোঁ তেখেত অতি শীঘ্ৰে মুকলি হ'ব লাগে। হয়, এয়া মোৰ সতীৰ্থক মই দেখাবলৈ অনুৰোধ জনাইছোঁ। সামগ্ৰিক পৰিৱেশ গেটত এইদৰে আচলতে নিৰাপত্তা বেষ্টনী গঢ় লৈ উঠিছে আৰু বিশেষ এক নিৰাপত্তা ব্যৱস্থা গঢ়ি তোলা হৈছে। ইয়াত সকলো লোককে সোমাবলৈ বৰ্তমান দিয়া হোৱা নাই। মই পুনৰবাৰ সতীৰ্থক দেখাবলৈ অনুৰোধ জনাইছোঁ। সমগ্ৰ পৰিৱেশ এইফালে কেইগৰাকী মহিলাক দেখা গৈছে, তেওঁলোক বহি আছে পুৱাৰে পৰা। আচলতে অখিল গগৈক এবাৰ চাবলৈ হেঁপাহৰ, আচলতে এবাৰ নেতাজনক, মৰমৰ নেতাজনক এবাৰ আচলতে চাবলৈ তেখেতক এইদৰে বহি আছে। তেখেতকো কাষলৈ যাম আমি। বাইদেউ ক'ৰ পৰা আহিছে, লগ পালে নাই? লগ পোৱাই নাই এতিয়ালৈকে। কেতিয়া আহিলে? আপোনালোক সকলো শিৱসাগৰ পৰা আহিছে? শিৱসাগৰ পৰা আহিছে। বাইদেউ গাড়ী চাড়ী আহিব নিদিয়ে খোজকাঢ়ি খোজকাঢ়ি আহিছো ট্ৰেইনৰ ৰাস্তাইদি। কিমান সময় হ'ল আপোনালোক পোৱাহি? আমি ঘৰৰ পৰা আহোঁতে 6টা বজাতে ওলাই আহিলো, এতিয়া 8:30 বাজিলে, কিন্তু এতিয়ালৈকে চাবলৈ পোৱাই নাই। হয়, এইদৰে আচলতে তেখেতৰ যি শিৱসাগৰ সমষ্টি, শিৱসাগৰ সমষ্টিৰ লোক আহি উপস্থিত হৈছে, বিভিন্ন দল সংগঠনৰ লোক আহি উপস্থিত হৈছে, সকলোৰে মাথো এটাই আশা যে প্ৰিয় নেতাজনক এবাৰ কাষৰ পৰা চোৱা। মৰিণীৰ পৰা গৌৰৱ চুতীয়া।